ইন্দ্ৰসিংহ মতকৰ কবিতা তুমি জাগি উঠা মানুহৰ অন্তহীন সংগ্ৰাম অখিল গগৈ সমীপে তুমি হাৰে আছা অন্ধকাৰ সময়ৰ অতন্দ্ৰ প্ৰহৰী তুমি হাৰে আছে তোমাৰ বুকুত শতিকাজোৰা বঞ্চনাৰ ইতিহাস গুমগুমাই থকা ক্ষোভ প্ৰজ্বলিত খাৰ বাৰুদ আমাৰ দৰে শামুকৰ খোলাত বন্দী নহয় তুমি চৰকাৰী হাতীয়ে ঘৰ ভঙা মানুহৰ চোতালত তুমি থিয় দিছা মাত মাতিছা মাতি আৰু মাত হেৰুৱা মানুহৰ বাবে তুমি বুজি পোৱা মানুহৰ যন্ত্ৰণাৰ ভাষা হে সৈনিক মৃত্যুক নেওচি তুমি দিনে ৰাতিয়ে যুঁজ দিছা জননেতাৰ লেবেল বুকুত আনি জনস্বাৰ্থ জলাঞ্জলি দিয়া ফেচিছ দানৱহঁতৰ বিৰুদ্ধে পৃথানী চাংৰিলা ভূমাফিয়াহঁতৰ বিৰুদ্ধে হে মোৰ চিৰপ্ৰিয় সাহসী যোদ্ধা তুমি ক'ত নাই কটাহ বাৰী চুনচালি গ্লাছ গেট বতাহ ঘুলি য'ত য'ত আহত হৈছে মানুহৰ আশা লুণ্ঠিত হৈছে মানুহৰ জীয়াই থকাৰ সপোন ক'ত নাই তুমি ৰাষ্ট্ৰযন্ত্ৰৰ ওখ জেলৰ ভিতৰত অথবা বাহিৰৰ ফুটপাথত য'ত য'ত অধিকাৰ বিচাৰি জামুৰ খাই উঠিছে দলদপ মানুহ ভেটি মাটিৰ দাবীত য'ত য'ত দীঘল হৈ আহিছে সংগ্ৰামী সমদল ক'ত নাছিলা তুমি পথৰুঘাট বীৰভূম বেলতলা য'ত য'ত কৃষকৰ তপত তেজেৰে ৰঙা হৈছিল পথাৰৰ ক'লা মাটি ৰঙা হৈছিল নদী আৰু উত্তেজিত বেলি তুমি হাৰে আছা অন্ধকাৰ সময়ৰ অতন্দ্ৰ প্ৰহৰী হাৰে আছে তোমাৰ বুকুত শতিকাজোৰা বঞ্চনাৰ ৰক্তাক্ত ইতিহাস গুমগুমাই থকা ক্ষোভ প্ৰজ্বলিত খাৰ বাৰুদ ইতিহাসে তোমাক চিনি পায় তুমি যে মোৰ মানুহৰ আজন্ম প্ৰেমিক চহা কৃষকৰ খোলা চকুৰ স্বপ্ন তুমি ৰাতি ভাঙি পোহৰ হৈ অহা প্ৰভাতৰ আকাশ তোমাৰ নাম অখিল তুমি আশাহত মানুহৰ উজ্জীৱিত আশা তোমাৰ নাম অখিল তুমি মোৰ জাগি উঠা মানুহৰ অন্তহীন সংগ্ৰাম